দুবছৰ ভিতৰত সমগ্ৰ দেশত উপলব্ধ হ'ব 5G সেৱা। নতুন দিল্লী প্ৰগতি ময়দানত ভাৰতীয় মোবাইল কংগ্ৰেছৰ ষষ্ঠ অধিৱেশনৰ আৰম্ভণিৰ দিনাই দেশবাসীলৈ প্ৰধানমন্ত্ৰী মোদীৰ বিশেষ উপহাৰ। দেশৰ তথ্য প্ৰযুক্তি সেৱা খণ্ডত আমূল পৰিৱৰ্তন সাধনৰ লক্ষ্যৰে প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিলে 5G সেৱা। প্ৰথম অৱস্থাত দেশৰ একাংশ উল্লেখযোগ্য চহৰত এই সেৱা উপলব্ধ হ'ব। বৰ্তমানে 5G সেৱাই দিল্লী, মুম্বাই, কলকাতা, চেন্নাই, বাংগালুৰু, হায়দৰাবাদ, আহমেদাবাদ, গান্ধীনগৰ, পুনে, লক্ষ্ণৌ সামৰি ল'ব। গান্ধীনগৰ আৰু গুৰুগ্ৰাম 5G সেৱাৰ আওতালৈ আহিব। পৰৱৰ্তী দুবছৰৰ ভিতৰত সমগ্ৰ দেশত 5G সেৱা উপলব্ধ হ'ব। বিশেষজ্ঞসকলৰ মতে ভাৰতত এই প্ৰযুক্তি বিশেষ লাভজনক হিচাপে পৰিগণিত হ'ব। 2023 চনৰ পৰা 2024 চনৰ ভিতৰত দেশৰ অৰ্থব্যৱস্থা সমৃদ্ধিশালী কৰাৰ ক্ষেত্ৰত 5G প্ৰযুক্তিয়ে বিশেষ অৰিহণা আগবঢ়াব। দেশত দ্ৰুতবেগী ইণ্টাৰনেট সেৱাই লাভান্বিত কৰিব তথ্য প্ৰযুক্তি জগতক। আজি 5G সেৱা উদ্বোধন কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয়, 2G, 3G আৰু 4G সময়ত ভাৰত বিশ্বৰ আন দেশৰ ওচৰত ধৰুৱা হৈ আছিল, কিন্তু এতিয়া 5G ক্ষেত্ৰত ভাৰতে নতুন ইতিহাস সৃষ্টি কৰিলে। দেশৰ যুৱ প্ৰজন্মৰ বাবে 5G সেৱাই বহুত ডাঙৰ সুবিধা লৈ অনা বুলি প্ৰধানমন্ত্ৰীগৰাকীয়ে ভাষণত উল্লেখ কৰে। প্ৰধানমন্ত্ৰীৰ মতে আজি ভাৰতে বিশ্বত নেতৃত্ব দিছে। 2G, 3G, 4G কে সময় ভাৰত টেকনলজি কে লিয়ে দূসৰে দেশো পৰ নিৰ্ভৰ ৰহা, লেকিন 5G কে সাথ ভাৰত নে নয়া ইতিহাস ৰখ দিয়া হে। 5G কে সাথ ভাৰত পহলি বাৰ টেলিকম টেকনলজি মে ग्लोबल स्टैंडर्ड तय कर रहा है, भारत लीड कर रहा है। भारत के युवाओं के लिए आज 5G बहुत बड़ी अपॉर्चुनिटी लेकर आया है। প্ৰধানমন্ত্ৰী মোদীয়ে কয়, সাধাৰণ মানুহৰ বাবে প্ৰযুক্তি উপলব্ধ কৰোৱাটো দেশৰ বাবে এক সপোন আছিল, এয়া ভাৰতৰ বাবে বিৰাট সফলতা। ভাৰত কি বহুত বড়ি সফলতা হয়, ये देश के विकास का बहुत बड़ा विजन है। इस विजन का लक्ष्य है उस टेक्नोलॉजी को आम लोगों तक पहुंचाना। 5G सेवा मुकलिर ए ऐतिहासिक क्षणत उपस्थित आसिल रिलायंस जिओर मुरब्बी मुकेश अम्बानी लगते तथ्य प्रजुक्ति खंडर सहिते जड़ित अन्यान्य बहु विशिष्ट उद्योगपति तथा प्रजुक्तिविद। 2023 চনৰ ডিচেম্বৰৰ ভিতৰত দেশৰ সকলো জিলা, মহকুমা, গাঁও পঞ্চায়ত এলেকালৈ 5G সেৱাৰ সম্প্ৰসাৰণৰ লক্ষ্য বাস্তৱত ৰূপায়িত কৰাৰ সংকল্প গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ।